Jai Hind students, আজি ভিডিওখনত আমি ক্লাস 6 ৰ বিজ্ঞানৰ 10 নম্বৰ পাঠটো চাম যাৰ নামটো আছে গতি আৰু দূৰত্বৰ জোখ-মাপ লেসনৰ নামটো কি আছে গতি আৰু দূৰত্বৰ জোখ-মাপ ওকে so আজি আমি ইয়াৰ কোৱেশ্চনটো চাম but before starting the class welcome to my youtube channel exam jyoti and let's start the class with the first question প্ৰথম কোৱেশ্চনটো চাব মাটি পানী আৰু বায়ুত ব্যৱহাৰ কৰা পৰিবহন ব্যৱস্থাৰ प्रतिविधर दुटाকৈ उदाहरण दिया तो माटी चाब माटी तो बास और रेल ठीक है पानी माने माटी अपना की चले माटिर ऊपर बास रेल एबिलाक चले पानीर ऊपर नाव चले और जहाज ठीक है और बायुत चाब उड़ा जहाज और अपना हेलिकप्टर ठीक है नेक्स्ट चाब ठाई ठाई पूर कर 1 मीटर माने 100 सेंटीमीटर आम सबे जानो 1 मीटर माने कि 100 सेंटीमीटर 5 किलोमीटर माने 5000 मीटर है যদি 1 মিটার মানে 1 কিলোমিটার মানে 1000 যদি হয় মিটার তেনে হলে 5 কিলোমিটার মানে কিমান হ'ব 5 দি পূৰণ কৰি দিও 5 পূৰণ 1000 হয়নে গতিকে 5000 মিটাৰ ওকে দূৰণত শিশু এটাই কৰা গতিটো হৈছে এটো পৰ্যাবৃত্ত গতি নহয় বুলি কয় পৰ্যাবৃত্ত গতি হা তাৰে পিছত চাব सिलाई मेशिনৰ বেজিটোৰ গতিটো হৈছে তাকে আমি কি বুলি কম যেটো সেম হ'ব পৰ্যাবৃত্ত গতি হয়নে আপোনাৰ যে ইয়াতে বস্তুটো চলি আছে সিলাই মেশিন এটো এটা ফিক্স সময়ত বস্তুটো বাৰে বাৰে হৈ আছে হয়নে এটা কাম বাৰে বাৰে এটা ফিক্স মুহূৰ্তত হৈ আছে গতিকে তাক আমি কি বুলি কম পৰ্যাবৃত্ত গতি বুলি কম গতিকে দূৰৰ শিশু এটাই যে গতিটো কৰি আছে এটো পৰ্যাবৃত্ত হ'ব সেম সিলাই মেশিন যে বেজিটো আছে সেই গতিটো আমাৰ পৰ্যাবৃত্তই হ'ব হা তাৰপিছত আপোনালোকে এটো চাব বাইসাইকেলৰ চকাৰ গতিটো হৈছে এটো বৃত্তীয় গতি বাইসাইকেলটো গোল গোল ঘূৰে নহয় গতিকে এটো আমাৰ কি হ'ব বৃত্তীয় গতি হ'ব ঠিক আছে বুজি পাইছে না ওকে নেক্সট চাব ভৰিৰ খোজ বা পচিহ্ন এটা কিয় দৈৰ্ঘ্যৰ ওকে গতিকে কিয় দৈৰ্ঘ্যৰ জোখৰ প্ৰকাশ একক হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি ওকে আমাৰ যে ভৰিৰ যে খোজ আছে হয়নে বা পচিহ্নটো আছে সেইটো আমি দৈৰ্ঘ্যৰ আপোনাৰ জোখৰ হিচাপত কিয় আমি বস্তুটো প্ৰকাশ কৰিব নোৱাৰো হয়নে সো কিয়নো প্ৰত্যেকজনে মানুহৰ ভৰিৰ জোখ বা পচিহ্ন সমান নহয় কাৰণ এটো চাব ইয়াতে কি কৈছে যে আমি যে ভৰিৰ খোজ নহয় ইয়াতে খোজ কাঢ়িলো আকৌ ইয়াতে খোজ কাঢ়িলো এইটো আমি দৈৰ্ঘ্যত কিয় বস্তুটো হেই কৰিব নোৱাৰো হয়নে বস্তুটো মই দৈৰ্ঘ্যত কিয় জোখটো দিব নোৱাৰো তাকে উদিছে যে পচিহ্ন বা ভৰিৰ খোজটো যে আছে মই দৈৰ্ঘ্য হিচাপে কিয় জুখিব নোৱাৰো তো এইটো আমি দৈৰ্ঘ্যৰ ফালে দিব নোৱাৰো কিয় কাৰণ প্ৰত্যেক মানুহৰ খোজটো বেলেগ বেলেগ হয় কোনবাই এনেকে ইমান ডিফাৰেন্সত খোজ কাঢ়িব ঠিক আছে কোনবাই লাহে খোজ কাঢ়ে অলপ কম হ'ব ডিফাৰেন্সটো কোনবাই আৰু লাহে খোজ কাঢ়ে বুজি পাইছে নে আৰু কোনবাই একেবাৰে আৰু জোৰকে খোজ কাঢ়ে বুজি পাইছে সেই কাৰণে সবৰে বেলেগ হয় সো কিয়নো জায়গাত দিব আপোনালোকে কাৰণ আৰু কাৰণৰ পৰা বস্তুটো কেতিয়া আৰম্ভণি কৰিব নোৱাৰি উত্তৰটো তো ধুনীয়াকৈ লিখিব সেন্টেন্সটো যে ভৰিৰ জোখ বা পচিহ্ন এটাক কিয় জায়গাত কি দিব দৈৰ্ঘ্যৰ এটো দৈৰ্ঘ্য স্পেলিংটো চাব দৈৰ্ঘ্যৰ জোখৰ প্ৰকাশ একক হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি কিয়টো নিদিব কাৰণ তাৰ পিছত দিব ওকে দৈৰ্ঘ্যৰ জোখৰ প্ৰকাশ একক হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি কাৰণ প্ৰত্যেকজন ঠিক আছে এটো প্ৰত্যেকজন হা স্পেলিংটো চাই লব প্ৰত্যেকজন মানুহৰ ভৰিৰ জোখ বা পচিহ্ন সমান নহয় ঠিক আছে ভৰিৰ খোজ বা পচিহ্ন এটা দৈৰ্ঘ্যৰ জোখৰ প্ৰকাশ একক হিচাপে ব্যৱহাৰ কৰিব নোৱাৰি কাৰণ প্ৰত্যেকজন মানুহৰ ভৰিৰ জোখ বা পচিহ্ন সমান নহয় সবৰে বেলেগ হয় হা নেক্সট হ'ব বৰ্ধিত ক্ৰমত তলৰ দৈৰ্ঘ্যবোৰ সজোৱা ঠিক আছে তো 1 মিটাৰ 1 সেন্টিমিটাৰ 1 কিলোমিটাৰ 1 মিলিমিটাৰ সো চাব প্ৰথমতে মিলিমিটাৰ আহিব হা 1 মিলিমিটাৰ সবতছে সৰু হয় তাৰ পিছত সেন্টিমিটাৰ আহিব 1 সেন্টিমিটাৰ তাৰ পিছত 1 মিটাৰ আহিব তাৰ পিছত সবতছে ডাঙৰ আমাৰ কি হ'ব 1 কিলোমিটাৰ ওকে কিলোমিটাৰ সবতছে ডাঙৰ হ'ব এককটো নেক্সট কোৱেশ্চনটো চাব এজন মানুহৰ উচ্চতা 1.65 মিটাৰ ইয়াক সেন্টিমিটাৰ আৰু মিলিমিটাৰত প্ৰকাশ কৰা সো আমি জানো যে 1 মিটাৰ মানে কিমান 100 সেন্টিমিটাৰ অলপ আগতে মই দিছিলো গতিকে 1.65 মিটাৰ তাৰ মানে কিমান 1.65 ইনটু 100 হৈ যাব হয়নে যদি 1 মিটাৰ মানে 100 সেন্টিমিটাৰ গতিকে এইখিনি মিটাৰ মানে কি এইখিনি 100 দি পূৰণ কৰি দিয়ক ওকে তো এইখিনি পূৰণ কৰিলে তো চাব দুটা শূন্য আছে গতিকে দুটা শূন্য মানে দুটা এই দশমিক চিহ্নটো কি হৈ যাব নোহোৱা হৈ যাব তো 165 সেন্টিমিটাৰ হ'ল
আকৌ 1 সেন্টি মানে কিমান 10 মিলিমিটাৰ হয়নে গতিকে এইখিনি মিটাৰ মানে কিমান হ'ব এইখিনিক আপুনি 10 দি পূৰণ কৰি দিয়ক বুজি পাইছে তাৰ মানে 1 সেন্টিমিটাৰ মানে কিমান 10 মিলিমিটাৰ ওকে এটো মনত ৰাখিব 1 সেন্টিমিটাৰ মানে 10 মিলিমিটাৰ এটো স্কেল পাৰ্ট আছে নহয় তাতে অলপ আপুনি চাব 10 মিলিমিটাৰ মানে 1 সেন্টিমিটাৰ বুলি দিয়া থাকে ওকে এই কাৰণে হেনেকে ধুনিয়াকৈ আপোনালোকে মনত থাকিব ঠিক আছে 1 সেন্টিমিটাৰ মানে কি হয় 10 মিলিমিটাৰ হয় গতিকে এইখিনি মিটাৰ আছে ঠিক আছে যদি মই এইখিনি মিটাৰক মই সেন্টিমিটাৰত আনো কিমান পালো মই 165 সেন্টিমিটাৰ হ'ল এতিয়া সেন্টিমিটাৰটো মই মিলিমিটাৰত আনিম 10 দি পূৰণ কৰি দিলে হৈ যাব কাৰণ 1 সেন্টিমিটাৰ মানে 10 মিলিমিটাৰ হয় গতিকে 165 * 10 মিলিমিটাৰ হৈ গ'ল এতিয়া দুটা পূৰণ কৰিলে কিমান হ'ব এটা শূন্য আছে গতিকে এটা শূন্য লগাই দিয়ক হয়নে গতিকে এইখিনি মিলিমিটাৰ 1650 মিলিমিটাৰ হ'ব ওকে গতিকে সেন্টিমিটাৰটো প্ৰকাশ কৰিলো মিলিমিটাৰটো হ'ল নেক্সট কোৱেশ্চনটো চাব ৰাধাৰ ঘৰ আৰু স্কুলৰ মাজৰ দূৰত্ব ইমান হয় 3250 3200 মিটাৰ তো ইয়াক কিলোমিটাৰ প্ৰকাশ কৰা কিলোমিটাৰ প্ৰকাশ কৰিব দিছে আমি জানো যে 1 কিলোমিটাৰ মানে কিমান 1000 মিটাৰ হয়নে গতিকে এইখিনি আমাৰ কি আছে মিটাৰত আছে হয়নে এইটো সৰু একক সৰুৰ পৰা মই ডাঙৰ যেতিয়া যাম হদায় হৰণ কৰিব লাগিব মই ওকে এইটো বস্তু মনত ৰাখিব যদি সৰুৰ পৰা ডাঙৰলৈ যদি পৰিৱৰ্তন কৰিব দিয়ে তে হদায় হৰণ কৰিম যদি ডাঙৰ পৰা সৰু পৰিৱৰ্তন কৰিব দিয়ে তেনেহলে পূৰণ কৰিম তো এতিয়া 1000 দি মই কি কৰিলো হৰণ কৰি দিলো গতিকে এইখিনি হৰণ কৰিলে মই তিনটা শূন্য আছে নে গতিকে তিনটা সংখ্যাৰ পিছত কি কৰি দিম দশমিকটো বহাই দিম একাৰণে 3.250 কিলোমিটাৰ হ'ব ঠিক আছে আৰু এটা বস্তু মনত ৰাখিব যে দশমিকৰ পিছত আপুনি কেতিয়া 250 বুলি ক'ব নোৱাৰে আপুনি কি ক'ব লাগিব 250 ওকে গতিকে কিলোমিটাৰত মই আনি দিলো বুজি পাইছে নে কিলোমিটাৰ ডাঙৰ একক হয় নে নহয় আৰু মিটাৰটো সৰু হয় ঠিক আছে এতিয়া আপোনাৰ কৈছে মিটাৰ দিয়া আছে প্ৰশ্নটো আৰু কৈছে কিলোমিটাৰত আনক কিলোমিটাৰ ডাঙৰ হয় মিটাৰতকৈ হয়নে গতিকে আমি যেতিয়া কিলোমিটাৰত আনিম গতিকে 1000 দি কি কৰিম হৰণ কৰি দিম হয়নে যিমান আপোনাৰ এইটো বস্তু থাকিব সেইখিনি দি মই কি কৰি দিম তাক হৰণ কৰি দিম তেতিয়াহে মই ডাঙৰ এককত প্ৰকাশ কৰিব পাৰিম ঠিক আছে নেক্সট কোৱেশ্চনটো চাব গুণগুটা হলা এডালৰ দৈৰ্ঘ্য জোখোতে স্কেলডালৰ এটা মূৰৰ মানে 3.0 সেন্টিমিটাৰ আৰু আনটো মূৰৰ মান 33.1 সেন্টিমিটাৰ পোৱা গ'ল হলাডালৰ দৈৰ্ঘ্য কিমান এতিয়া তাৰে দৈৰ্ঘ্যটো সুধিছে তো দিয়া আছে হলাডালৰ দৈৰ্ঘ্য জোখ স্কেলডালৰ এটা মূৰৰ মান আমাৰ কিমান 3 সেন্টিমিটাৰ হয়নে আৰু আনটো মূৰৰ মান কিমান 33.1 সেন্টিমিটাৰ গতিকে হলাডালৰ দৈৰ্ঘ্য কিমান হ'ব দুটা বিয়োগ কৰি দিয়ক 33.1 সেন্টিমিটাৰ বিয়োগ 3.0 সেন্টিমিটাৰ দুটা বিয়োগ কৰিলে কিমান হ'ব মোৰ 30.1 হ'ব না এই 3 টো বিয়োগ কৰিলে 0 হৈ যাব গতিকে 30.1 সেন্টিমিটাৰ হ'ব ঠিক আছে বুজি পাইছে বস্তুটো একেবাৰে সহজ অলপো টান নহয় বুজি পাইছে যদি বুজি নাপায় মোৰ ভিডিওটো আৰু ব্যাক কৰিব মই যি কথাবিলাক কৈ আছো বাৰে বাৰে শুনিব বাৰে বাৰে যেতিয়া শুনি থাকিব বস্তুটো আপোনাৰ একবাৰটো মাথাত সোমাবই বুজি পাইছে নে যদি অলপ কনফিউজন আছে ভিডিওটো আৰু ব্যাক কৰক ব্যাক কৰি পাই আকৌ শুনক মই কি কথা কৈছো বস্তুটো হেনেকে যদি বাৰে বাৰে শুনি থাকে তেতিয়া আপোনাৰ কনসেপ্টটো ক্লিয়াৰ হৈ যাব আৰু এইবিলাক যিমান কনভাৰ্সন আছে নহয় মানে বস্তুটো যে যিমান গণিতৰ বিজ্ঞানৰ যে কামটো কৰিব দিয়ে সেইবিলাক কিন্তু অলপ বুজিব লাগিব আৰু এইবিলাক বস্তু মুখস্থ কৰিব নোৱাৰি ওকে গতিকে ভালকে বুজি ল'ব তেতিয়াহে বস্তুটো কৰিব পাৰিব ওকে যেনেকৈ ইয়াৰ আগতে মই দিছিলোঁ এইটো বস্তু এইটো মুখস্থ কৰিলেতো নহ'ব নহয় এইটো আপুনি বস্তুটো বুজিব লাগিব ওকে যেনেকৈ মই যি কথাটো কওঁ সেইটো বস্তু বাৰে বাৰে যদি একবাৰ বুজি নাপায় আকৌ ভিডিওটো পজ কৰিব ব্যাক যাই আকৌ কথাটো শুনিব মই কি কৈছো কেনেকৈ বুজাইছো কেনেকৈ কৰিব লাগে মই সলভ হয়নে গণিতৰ বস্তুবিলাক এইটো বস্তু আকৌ বুজিব বুজাৰ পিছতে কামটো কৰিব নহলে মুখস্থ কৰিব নোৱাৰি এইটো বস্তু ওকে যদি টিচাৰে ইয়াৰ সংখ্যাটো বদলাই দিয়ে এইটো মিটাৰত আছে হয়নে কিলোমিটাৰত আছে যদি বেলেগ এটা একক দি দিয়ে কি কৰিব গতিকে বস্তুটো বুজিলেহে আপুনি কৰিব পাৰিব ওকে নেক্সট কোৱেশ্চনটো চাব চলি গৈ থকা বাইসাইকেল এখন আৰু সুইচ অন কৰা সিলিং ফ্যান এখনৰ গতি হাদৃশ্য আৰু পাৰ্থক্যবোৰ লিখা তো হাদৃশ্যটো চাব চলি থকা সিলিং ফ্যান আৰু বাইসাইকেলখনৰ বাইসাইকেলখন গতি কৰি আছে দুটাই কি কৰি আছে গতি কৰি আছে আৰু সিহঁতৰ পাৰ্থক্য বা বৈশিষ্ট্যটো চাব বাইসাইকেলৰ চকা সৰলৰৈখিকভাৱে গতি কৰি নহয় গতি কৰি থাকে কিন্তু সিলিং ফ্যান সৰলৰৈখিকভাৱে গতি নকৰে ওকে এটো হৈছে তাৰ পাৰ্থক্য নেক্সট কোৱেশ্চনটো চাব দূৰত্ব জুখিবলৈ তোমালৈকে বাৰু কিয় ইলাষ্টিকৰ মাপক
ফিট নহয় তো ফিটাটো আমি ব্যৱহাৰ কৰিব নোৱাৰো হয়নে সো ইলাষ্টিকৰ ফিটাৰে তুমি জোখা দূৰত্ব এটাৰ বিষয়ে কাৰোবাক কওঁতে তুমি কি সমস্যাৰ সন্মুখীন হবা ঠিক আছে তো দূৰত্ব জুখিবলৈ আমি ইলাষ্টিক মাপক ফিটা ওকে ইলাষ্টিক মাপৰ ফিটা ব্যৱহাৰ কৰিব নোৱাৰো ইয়াৰ কাৰণ হ'ল বেলেগ বেলেগ মানুহে একে দূৰত্ব জুখোতে উলুৱা ঠিক আছে যেতিয়া দূৰত্ব জুখিব যাম ওলা মাপ বেলেগ বেলেগ হ'ব ঠিক আছে আৰু ইলাষ্টিকৰ মাপ ব্যৱহাৰ কৰিলে প্ৰয়োগ কৰাৰ বলৰ ওপৰত নিৰ্ভৰ কৰি মাপক ডালৰ দৈৰ্ঘ্য কি হয় সালনি ঘটে নহয় বেলেগ হৈ যায় পৃথক হৈ যায় নেক্সট কোৱেশ্চনটো চাব আমাৰ ভিডিঅ'ৰ যি লাষ্ট কোৱেশ্চন আছে পৰ্যাবৃত্ত গতি দুটা উদাহৰণ দিয়া এইটো হ'ব ঘড়ী দোলক আৰু এটা চিলাই মেচিনৰ বেজি ওকে এই দুটা আমাৰ পৰ্যাবৃত্ত গতি দুটা উদাহৰণ ঠিক আছে ইয়াৰ লগত মই ভিডিঅ' এটো সমাপ্ত কৰিলো যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব ওকে কাৰণ 99% ল'ৰা ছোৱালীকেইটাই লাইক বাটন প্ৰেছ নকৰে গতিকে লাইক বাটন প্ৰেছ কৰিব যদি ভাল পাইছে ওকে মই ফোৰ্স নকৰো আৰু যদি মোৰ সাবস্ক্ৰাইব কৰা নাই চেনেলটো এক্সাম যদি সাবস্ক্ৰাইব কৰিব যিমান পাৰে শেয়াৰ কৰিব আপোনাৰ যিমান ফেসবুক আছে হয়নে তাৰ পিছত WhatsApp আছে যি আছে আপুনি লগে শেয়াৰ কৰিব আৰু কমেন্টস কৰি জনাব আপোনালোকে ভিডিঅ'জ কেইটা মোৰ কেনেকুৱা পাইছে আৰু আপোনালোক কি সমস্যা পাই আছে কি লাগে মই গুটেখিনি প্ৰভাইড কৰিম ওকে থ্যাংক ইউ ফৰ ওয়াচিং জয় হিন্দ